হেল্ল' বন্ধু অকল নমস্কাৰ জনাইছোঁ মোৰ ইউটিউব চেনেল লৈ আৰু মই আজি আলোচনা কৰিম এছ এছ চি জি ডিত মই জি কে ক্ষেত্ৰত আজি বিশেষকৈ পলিটিকেলৰ ক্ষেত্ৰত মই কেনেকৈ প্ৰিপেৰেশ্যন কৰিছিলোঁ তাৰ মই আপোনালোকৰ নোট দেখুৱাম আপোনালোকেও যদি পাৰে তেনেকৈ নোটটো বনাব নিশ্চয় সফল হ'ব চ' যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ চ' বলক পলম নকৰাকৈ ভিডিঅ'টো লৈ চাওক বন্ধুসকল মই এছ এছ চি জি ডি যি জি কে ক্ষেত্ৰত এইটো হব পৰা আপোনাক আজি পলিটিক্যাল সাবজেক্টর বিষয়ে মই কম মই কেনাকে মোট নোট বানাইছিল প্রথম চ্যাপ্টারটা মানে আরম্ভ করেছিলাম সংবিধানকার চুনাবর আরম্ভ করেছিলেন নোট চাওক চ এইখিন প্ৰয়োজন নহয় কিন্তু মই এইখানেও নোট ডাউন করছো কাৰণ মোৰ হাতের যথেষ্টখিনি টাইম আসে সেইটা মই মানে এইখানেও ধুনকে নোটও বানাইছিল সংবিধান সংবিধানকার চুনাব হৈছে জুলাই আগষ্ট নাইনটিন ফর্টি সিক্স সেইটো সময়ত টু নাইণ্টি ছিক্সটা চিট আছিলে এনেকৈ বনাইছোঁ কংগ্ৰেছ নে ছিট মিলি উঠি দুশ আঠ চিট মিলিছে কংগ্ৰেছ মুছলিমক মিলিছিলে ইমান তেনেকৈ মই ধুনীয়াকৈ লিখা আছে আপোনালোকে চাব পাৰে চাওক স্বভাগ কি প্ৰমুখ মহিলাই সুচেতা কিপ্লানীয়ে কোন পদক্ষেপৰ এনেকুৱা আহিব পাৰে ন কোন ষ্টৰটো আছিলে সুচেতা কিপ্লানী তেনেকুৱা ধৰণৰ আহিব পাৰে গতিকে এনেকৈ মই ধুনীয়াকৈ নোট ডাউন কৰিছিলোঁ আপোনালোকে চাব পাৰে আৰু এইফালে চাব পাৰিব ক্লাছ টু সংবিধান কাৰ নিৰ্মাণ এই সংবিধান নিৰ্মাণ নিৰ্মাণৰ ক্ষেত্ৰত অকণমান এক্সট্ৰাকৈ বনাইছিলোঁ সংবিধান চাব পেলি বৈঠক নাইণ্টি চেভেন নাইণ্টি ফৰ্টি ছিক্স মে' অথা আৰু অধ্যক্ষ আছিলে ডক্টৰ শশিবানন্দ সিনহা সেইটো শশিবানন্দ সিনহা আছিল এজন অস্থায়ী অধ্যক্ষ আছিলে আৰু প্ৰথম বৈঠক হৈছিল নয় দিল্লীত হৈছিলে হিচালিয়াঠা দুহেগাৰ এটা সদস্যই এনেকৈ সংবিধান সভাৰ দুচৰি বৈঠক হোৱাটো ইলেভেন ডিচেম্বৰ নাইণ্টিন ফ'ৰ্টি ছিক্স মোৰ কথা অধ্যক্ষ আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ স্থায়ী সদস্যতে তেনেকৈ ধুনীয়াকৈ মই বনাইছিলোঁ আৰু ছেকেণ্ড বৈঠকো হৈছিলে নতুন দিল্লীত আৰু প্ৰথম বৈঠকো হৈছিলে নতুন দিল্লীত এনেকৈ অধ্যক্ষ আছিলে এইচ জি মুখাৰ্জী ভীতি কৃষ্ণাচাৰী এনেকৈ মই ধুনীয়াকৈ বনাইছোঁ আপোনালোকে চাওক আপোনালোকে যদি পাৰে যিকে ক্ষেত্ৰত এনেকৈ নোট বনাব এনেকৈ নোট বনালে মই এতিয়া সংবিধানৰ প্ৰথম বনাইছোঁ ন সংবিধানৰ যেতিয়া মই নোটটো এনেকৈ বনাই শেষ কৰোঁ ন তেনেকৈ বনাই শেষ হোৱাৰ পাছত ডাইৰেক্ট এম চি কিউ মগ টেষ্ট লগাওঁ মানে তেতিয়া আৰু এক্সট্ৰাকৈ আপোনালোকে লিখি থাকিব নালাগে আৰু মগ টেষ্ট দিলে হৈ যাব তেনেকৈ আৰু পিছবিধানকৈ পাৰোঁ তৈয়াৰ হোৱা এটা অক্টোবৰ নাইনটিন ফ'ৰ্টি চেভেন এনেকৈ দিছিলোঁ সেইটো মই কুলনী এনেকৈ দিছিলোঁ আৰু পাৰু সমিতিৰ গঠন কিয় থা ঊনত্ৰিছ আগষ্ট নাইণ্টিন ফ'ৰ্টি চেভেন এনেকৈ দিছিলোঁ অধ্যক্ষ আছিলে সেইটো সময়ত বি আৰ আম্বেদকাৰ অন্য সদস্য এইখিনি চাওক মই ধুনীয়াকৈ নোট বনাই দেখিছোঁ তাৰপাছত পেহী পাৰুকি আছে একৈছ ফেব্ৰুৱাৰী নাইণ্টিন ফৰ্টি এইট এনেকৈ দিছোঁ কিছুমান ইমান প্ৰয়োজন নহয় কিন্তু মই নোটটো ধুনীয়াকৈ বনাইছোঁ কাৰণ মোৰ আমাৰ সেইটো সময়ত যথেষ্টখিনি টাইম থকাৰ কাৰণে মই ধুনীয়াকৈ নোটটো বনাইছোঁ গতিকে আপোনালোকেও যদি পাৰে এনেকৈ নোটটো বনাব এনেকৈ বনালে জিকেট ভাল স্ক'ৰ এটা কৰিব পাৰিব এনেকুৱাকৈ বনাইছিলোঁ বনাইছিলোঁ বিশ্ব প্ৰথম সংবিধান কিছকা সম্বাৰাবি কা সংহিতা বুলি কৈছে সমৰাবিকা সংবিধান ইৰাক ইৰাক মানে ইৰাক আছিল সম্বীৰাবি সংহিতা প্ৰথম লিখিত সংবিধান ইউ এছ একা বনা থাকে ছেভেনটিন এইট্টি ছেভেন লাগু কিয় থাকে এইট্টি নাইন এই ধুনীয়াকৈ এছিয়াকা প্ৰথম লিখিত সংবিধান জাপানকা নয়া সংবিধান জাপানকা লাগু হোৱা থাকে থাৰ্টিন মে' নাইটিন ফৰ্টি ছেভেন এই ধুনীয়াকৈ চাওক এটা কুৱেশ্যনো এনেকৈ বনালে থাকি নাযায় এম চি কিউ লগা আকৌ মক টেষ্ট দিলে চ' এনেকৈ মই ধুনীয়াকৈ বনাইছিলোঁ এইটো প্ৰস্তাৱনা প্ৰেমবুল ফ্ৰম প্ৰস্তাৱনাৰো এক্সট্ৰাকৈ ধুনীয়াকৈ বনাইছিলোঁ আপোনালোকেও এনেকৈ বনাব এতিয়া সাতাইছ আগষ্টৰ পৰা ফৰ্ম আহিব আপোনালোকে যদি পাৰে এতিয়াৰ পৰা এনেকৈ নোটটো বনালে আপোনালোকে যথেষ্টখিনি উপকৃত হ'ব সেইটো সিমান প্ৰয়োজন নহয় হ'লেও মোৰ হাতত টাইম থকাৰ কাৰণে এইখিনি মই লিখিছিলোঁ মানে আপোনালোকেও পাৰিলে এনেকৈ নোট বনাওক ভাল স্ক'ৰ কৰিব পাৰিব চাগে মই আপোনালোকক আজি পলিটিকেল নোট বনালোঁ যদি আপোনালোকে কমেণ্ট কৰে মই হিষ্ট্ৰিও এনেকৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম কেনেকৈ মই নোটটো বনাইছিলোঁ যাতে আপোনালোকৰ মটিভ হয় আকৌ নেক্সট ভৰ্তিৰ কাৰণে আপোনালোকে ধুনীয়াকৈ প্ৰিপেৰেশ্যন কৰিব পাৰিব আৰু এইখিনি ই নোট দেখোৱাৰ পৰাে প্ৰশ্ন সকলোৰে আপুনি ৰিটাৰ্ণত কিমান নম্বৰ পাই পাইছে এইবাৰ বুলি সকলোৱে চাগে প্ৰশ্ন যদি আপোনালোকৰ মনত সেই প্ৰশ্ন যদি আছে তেনেহ'লে কমেণ্ট কৰিব মই নেক্সট ভিডিঅ'ত আপোনালোকক জনাম যে মই কিমান নম্বৰ পাবলৈ সক্ষম হৈছোঁ এছ এছ চি জি ডি অ'কে চ' আপোনালোকেও এনেকৈ প্ৰেক্টিছ কৰিব যথেষ্টখিনি উপকৃত হ'ব আৰু ভিডিঅ'টো বেছি দীঘলীয়া হ'ব গতিকে মই ইমানতে আজি সামৰোঁ আৰু কিবা যদি ডাউট থাকে নিশ্চয় কমেণ্ট বক্সত জনাব আৰু ছিলেবাছটো মই দিম পলিটিকেলৰ কোন কোন ছাবজেক্ট মই পঢ়িছিলোঁ গোটেইখিনি আপোনালোকক মই দি দিম আপোনালোকে চাব চ' আজিলৈ ইমানেই চ' ধন্যবাদ জয় অসমচিয়া হয় এইকেইদিন